লকডাউন সময়ছোৱাৰ মোৰ দুটা অভিজ্ঞতা। প্ৰথম অভিজ্ঞতা, লকডাউনৰ সময়ত অসমৰ এজন শিল্পী কিছু পৰিমাণে বিষাদগ্ৰস্ততাত ভুগিছিল, ডিপ্ৰেশ্যন। তেওঁক খুব ভাল পাওঁ কাৰণে আৰু পৰিয়ালৰ সৈতে কিছু সম্পৰ্ক থকাৰ কাৰণে কথাটো জানিব পাৰি ফোন কৰিছিলোঁ আৰু কথা পাতি বুজি পাইছিলোঁ যে তেওঁ কিছু পৰিমাণে বিষণ্ণ হয়। তেওঁৰ বহুত প্ৰজেক্ট আছে, হাত দিব পৰা নাই, সোমাই থাকিবলগীয়া হৈছে, বহুত ফেন ফলোৱাৰ্ছৰ মাজত সদায় থাকে, এতিয়া অকলে থাকিবলগীয়া হৈছে। এই বিভিন্ন কাৰণত স্বাভাৱিকতে মই অনুভৱ কৰিছিলোঁ যে শিল্পীগৰাকী কিছু পৰিমাণে বিষণ্ণ হোৱাটো সঁচা। মোৰ দ্বিতীয় অভিজ্ঞতা, মোৰ বান্ধৱী এলেক্সা ইটালীত থাকে, তাইও সংগীত শিল্পী। আৰু মই যেতিয়া এলেক্সাক ফোন কৰিছিলোঁ তেতিয়া ইটালীক কোৱা হৈছিল মৃত্যু উপত্যকা বুলি। এলেক্সা অকলশৰীয়া, এটা ফ্লেটত থাকে, বিবাহ বিচ্ছেদ হৈছে, তাইৰ ল'ৰা ছোৱালীও নাই আৰু কিছুদিনৰ আগতে তাইৰ মাকৰো মৃত্যু হৈছিল। গতিকে মই খুব ভয়ে ভয়ে তাইক ফোন কৰিছিলোঁ, ভাবিছিলোঁ কি বুলি ক'ম, কি বুলি সান্ত্বনা দিম। মই যেতিয়া ফোন কৰিছিলোঁ কিন্তু আচৰিত হৈ গৈছিলোঁ যে তাই সেই একেই উচ্ছাসেৰে ফোনৰ উত্তৰ দিছিল, হেই মাইনী। যেতিয়া মই তাইক খুব সাৱধানে সুধিছিলোঁ যে এতিয়া কি কৰি সময় কটাইছ, তেতিয়া তাই কৈছিল ইয়া ড্ৰিমিং মাই নেক্সট প্ৰজেক্ট। তেতিয়া মই আচৰিত হৈছিলোঁ যে এইটোৱে হয়তো মানুহৰ ইতিবাচক মনোভাৱ। সেই মৃত্যু উপত্যকা বুলি কোৱা ঠাইৰ মাজত অকলশৰীয়া এটা ফ্লেটত বিবাহ বিচ্ছেদিত মোৰ বান্ধৱী এলেক্সাই, তাই চিন্তা কৰিছে যে ভৱিষ্যতে তাইৰ প্ৰজেক্টকেইটা কেনেকৈ আৰম্ভ কৰিব। এতিয়া এই কৰোণা ভাইৰাছৰ সময়ছোৱাত বহুত মানুহ বিষণ্ণতাত ভুগিছে, হতাশগ্ৰস্ত হৈছে সোমাই থাকি। আৰু সেই পৰিস্থিতিটো দেখি, অনুভৱ কৰি, বহুত বন্ধু বান্ধৱৰ লগত কথা পতাৰ পিছত মই ভাবিছিলোঁ যে ইয়াৰ উত্তৰ কি। মই ভাবোঁ আপুনি যদি ধৰি লয় যে আমাৰ জীৱনটো এটা যাত্ৰা, আমি জীৱন যাত্ৰা বুলি কওঁৱেই, গতিকে জীৱনটো এটা যাত্ৰা বুলিয়ে ধৰি লওক আপুনি এখন দূৰণিবতীয়া বাছত, ধৰি লওক উজনিলৈ যাবৰ কাৰণে এখন বাছত টিকেট কৰি আপুনি বাছখনত বহিছে। এতিয়া চাওক আপুনি যে বাছখনত বহিল, আপোনাৰ এই যাত্ৰাটো বাছখনে কেনেকৈ আৰম্ভ কৰিব সেইটো আপোনাৰ নিয়ন্ত্ৰণত নাই। কাৰ নিয়ন্ত্ৰণত আছে? বাছৰ ড্ৰাইভাৰজন, যাক আপুনি চিনি নাপায়। এজন ড্ৰাইভাৰে বাছখন চলাব, গতিকে তেওঁ যাত্ৰাটো কেনেকৈ আৰম্ভ কৰিব, সেইটো খুব স্মুথ হ'ব নে খুব ৰাফ হ'ব, সেইখিনিৰ ওপৰত আপোনাৰ নিয়ন্ত্ৰণ নাই। সেই চালকজনে যাত্ৰাটো আৰম্ভ কৰিব। আৰু যাত্ৰাটোত, যাত্ৰা পথত, এই ৰাস্তাত আপুনি কি পাব, হয়তো আপোনাৰ চিনাকি ৰাস্তাও হ'ব পাৰে, কিন্তু তাত নতুনকৈ হয়তো কিছুমান খলাবোমা হৈছে, বা সেই খলাবোমা ঠাইটুকুৰা আপুনি জনায়েই এই চালকজনে কেনেকৈ পাৰ কৰিব, তাত আপুনি খুব বেছি জোকাৰ খাব নে স্মুথলি লৈ যাব, সেইখিনিও আপুনি নাজানে। আৰু যাত্ৰা পথত গৈ আপুনি যে পাবগৈ, সেই পোৱাৰ পিছত আপোনাৰ কেনেকৈ গৈ তাত ৰখিব, কি পাব, সেইখিনি সময়ত কেনেকুৱা পৰিস্থিতি থাকিব, সেই বিষয়েও আপুনি ইমান ধাৰণা কৰিব নোৱাৰে বা আপোনাৰ নিয়ন্ত্ৰণৰ বাহিৰত সেইখিনি কথাও থাকিব। অৰ্থাৎ সেই যাত্ৰাটোত আপোনাৰ আৰম্ভণি, শেষ আৰু মাজৰ সময়ছোৱাৰ কথাখিনিৰ ওপৰত আপোনাৰ বিশেষ নিয়ন্ত্ৰণ নাথাকে। এতিয়া আপোনাৰ কি কথাত নিয়ন্ত্ৰণ থাকিব? আপোনাৰ নিয়ন্ত্ৰণ থাকিব সেই যাত্ৰা পথত আপুনি কি কৰি যাব। আপুনি কিবাকিবি খাই যাব নে আপুনি কিতাপ পঢ়িব নে আপুনি গান শুনি শুনি যাব, চিনেমা চাব নে আপোনাৰ কাষৰ সহযাত্ৰীজনৰ সৈতে আপুনি কিছু কথা পাতিবলৈ চেষ্টা কৰিব, কোনটো আপোনাৰ ভাল লাগিব, নে খিৰিকীৰে আপুনি বাহিৰলৈ সুন্দৰ দৃশ্যবোৰ আপুনি চাই যাবলৈ বিচাৰিব, এইখিনি কিন্তু আপোনাৰ নিয়ন্ত্ৰণত। এতিয়া চাওকচোন, আমাৰ জীৱনটো যদি এটা এনেকুৱা যাত্ৰা বুলি আমি ধৰি লওঁ, তেনেহ'লে যাত্ৰাৰ আৰম্ভণিটো আমাৰ নিয়ন্ত্ৰণত নাই। আমাৰ পিতৃ মাতৃ কোন হ'ব সেইটো আমি কেতিয়াও নিৰ্ধাৰণ কৰিব নোৱাৰোঁ। গতিকে আৰম্ভণিটো আমাৰ নিয়ন্ত্ৰণৰ বাহিৰতেই আৰম্ভণিটো হয়। তাৰপিছত এই যাত্ৰাৰ সময়ছোৱাত সেই ৰাস্তাৰ খলাবোমাৰ দৰে আমাৰ জীৱনলৈ যিবিলাক প্ৰত্যাহ্বান আহিব, চেলেঞ্জেছ আহিব, উঠা নমা, ভাল ভাল খবৰ, বেয়া খবৰ, সুখ দুখ, সমস্যা, কঠিন সমস্যা, সৰু সৰু সমস্যা, এইবোৰ কিন্তু নজনাকৈয়ে আহিব, সেইখিনিৰ ওপৰতো আমাৰ নিয়ন্ত্ৰণ নাই। আৰু আমি যে পামগৈ শেষটো, সেইটোৰ ওপৰতো আমাৰ নিয়ন্ত্ৰণ নাই। অৰ্থাৎ আমাৰ মৃত্যু কেনেকৈ হ'ব সেইটো আমি নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ। আমি যদিও কওঁ যে আমাৰ এনেকুৱা ধৰণৰ মৃত্যু মোক লাগে, মই ভাবোঁ যে মোৰ একদম এটা হঠাৎ এটা মেছিভ হাৰ্ট এটেক হওক আৰু মই মৰি যাওঁ, মই ICU-ত থাকিব নিবিচাৰোঁ, ভেণ্টিলেশ্যনত থাকিব নিবিচাৰোঁ, যিমানেই নকওঁ কিন্তু নিয়ন্ত্ৰণ আমাৰ হাতত নাথাকে। গতিকে আমাৰ জীৱন যাত্ৰাটোৰ এইখিনি কথাৰ ওপৰত আমাৰ নিয়ন্ত্ৰণ নাই, যে কেনেকৈ আৰম্ভ হ'ব, কেনেকৈ শেষ হ'ব আৰু ৰাস্তাত কি কি আমি জোকাৰণি পাম। গতিকে যিখিনি কথাৰ ওপৰত নিয়ন্ত্ৰণ নাই সেইখিনি কথা বাদ দিয়ক, সেইখিনি আমাৰ যিহেতু নিয়ন্ত্ৰণ নাই, আমি তাৰ ওপৰত সেই কথা চিন্তা কৰি কৰি আমি কিয় বিষাদগ্ৰস্ত হ'ম, কিয় বিষণ্ণ হ'ম, সেইখিনি আমি যিহেতু নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ, আমি ভাবি ভাবি কিবা তাৰ সমস্যাটো সমাধান কৰিব পাৰিম নেকি?
আমি নোৱাৰোঁ কৰিব, কাৰণ আমাৰ নিয়ন্ত্ৰণ নাইয়ে আমাৰ হাতত। গতিকে আমি বাছি ল'ব লাগিব যে যিখিনি আমাৰ নিয়ন্ত্ৰণত আছে, যেনেকৈ সেই বাছ যাত্ৰাটোত আমি বাদাম ভজা খাম নে খিৰিকীৰে চাই যাম, চিনেমা চাম নে কিতাপ পঢ়িম নে কথা পাতিম, এইধৰণে আমাৰ জীৱনটোৰ বাকী কামখিনি যিখিনি আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ সেইখিনি আমি সুন্দৰকৈ কৰি নিব লাগিব। নিয়ন্ত্ৰণৰ বাহিৰত থকা কথাখিনিৰ প্ৰতি আমি চিন্তা কৰি কৰি আমি বিষাদগ্ৰস্ত হ'ব নালাগিব। যিহেতু আমি সমস্যাটো সমাধান কৰিবই নোৱাৰোঁ, আমাৰ নিয়ন্ত্ৰণেই নাই, সেইটো কথালৈ আমি কিয় বিষাদগ্ৰস্ত হ'ম, সেইটো কথালৈ আমি কিয় চিন্তা কৰিম? গতিকে বাকীখিনি কাম আমি সুন্দৰকৈ চলাই নিব লাগিব। এতিয়া এই কৰোণা ভাইৰাছৰ সময়ছোৱাত আমিতো আতংকগ্ৰস্ত হৈ কঁপি কঁপি ঘৰৰ ভিতৰত সোমাই থাকিলেতো নহ'ব, আমি আমাৰ জীৱনটো এনেকৈ আগুৱাব লাগিব। নিয়ন্ত্ৰণৰ বাহিৰত কি কি আছে আমাৰ কাৰণে, যে তাৰ ভেকচিন এটা ওলাব সেইটো আমাৰ নিয়ন্ত্ৰণৰ বাহিৰত। আমি বিজ্ঞানীসকলৰ ওপৰত, চিকিৎসকৰ ওপৰত নিৰ্ভৰ কৰিছোঁ, চিকিৎসকসকলক কেতিয়া ওলাব সেইটো আমি নাজানো। গতিকে আমি সেইটো লৈ চিন্তা কৰি আমাৰ লাভ নাই, সাধাৰণ নাগৰিক হিচাপে আমি সেইটো কথা চিন্তা কৰি লাভ নাই, কি হ'ব কি হ'ব সেই কথা চিন্তা কৰি আতংকগ্ৰস্ত হোৱাৰ আমাৰ আচলতে উচিত নহয়। আমি কি কৰিব লাগিব যে তাৰ মাজেদি আমাৰ জীৱনটো কেনেকৈ সুন্দৰকৈ লৈ যাব লাগিব, যেনেকৈ তাৰ মাজতো এলেক্সাই তাই নেক্সট প্ৰজেক্টটো কল্পনা কৰিছে। আমি আমাৰ জীৱনটো আগুৱাই নিব লাগিব, আমি যিখিনি ৰোগটোৰ কাৰণে যিখিনি সাৱধানতা সেইখিনি আমি অৱলম্বন কৰিব লাগিব। আমাৰ কিছুমান নিউ ৰুল, জীৱনৰ কিছুমান নতুন নিয়ম আহি গ'ল যিখিনি আমি আগতে নাছিল আমাৰ কাৰণে। আমি জীৱনত কিছুমান কাম, জীৱনটো এনে জীৱনশৈলীত কিছু পৰিৱৰ্তন আমাৰ স্থায়ীভাৱে আহি গ'ল, যিবোৰ আমি কৰা নাছিলোঁ এতিয়া আমি কৰিব লাগিব। সেইখিনি কৰি পেলাই আমি আমাৰ জীৱনটোত বাকী কৰিব লগা কামবিলাক কৰি থাকিব লাগিব। আমি যিখিনি কৰিব পাৰোঁ, যে আমি আমাৰ নিজৰ কাৰণে কৰিব পৰা আৰু আনৰ কাৰণে কৰিব পৰা, আনৰ কাৰণে কৰিব পৰাটো কিন্তু খুব গুৰুত্বপূৰ্ণ কথা। যি কেৱল নিজৰ কাৰণে কৰে, কেৱল লৈ থাকিব জানে, সেই মানুহে খুব শান্তিৰে এসাঁজ খাব পাৰে, কিন্তু যি দিব জানে সেই মানুহে শান্তিৰে শুব পাৰে। এই কথাটো সদায় মনত ৰাখিব লাগে। গতিকে আমি তেনেকৈ আমাৰ জীৱনটো আগবঢ়াব লাগিব। আমাৰ নিয়ন্ত্ৰণৰ বাহিৰত থকা কথাখিনি আমি বাদ দিম, আমাৰ নিয়ন্ত্ৰণৰ ভিতৰত থকা কথাখিনি আমি সুন্দৰকৈ চলাই লৈ যাম, আৰু তেনেকৈ আমি এই সময়ছোৱাত যিটো বিষাদগ্ৰস্ততা, বিষণ্ণতা, হতাশগ্ৰস্ততাৰ পৰা আমি নিশ্চয় মুক্তি পাবলৈ চেষ্টা কৰিম। তাৰ লগতে আমি শেষত, যদিও শেষত গুৰুত্বপূৰ্ণ কথা মই এইটো কওঁ যে আমি কিছুমান নিজক নিয়ন্ত্ৰণৰ কিছুমান সৰু সৰু পদ্ধতি, যেনেকৈ আমি কেতিয়াও আমাৰ উশাহ নিশাহটো কেতিয়াও মানে আমি মাইণ্ডফুল নহয়, আমি উশাহ যে লৈ আছোঁ সেইটো কথা আমি কেতিয়াবা জানো ভাবোঁ, কেতিয়াবা জানো আমাৰ উশাহটোৰ ওপৰত গুৰুত্ব দিওঁ, কিন্তু দিয়া উচিত। আমি খুব মন দি আপুনি দীঘলীয়াকৈ আপুনি উশাহ লৈছে এৰিছে, উশাহ লৈছে এৰিছে, এই যে উশাহটো লৈ খুব কনচিয়াছলি আমি যিটো উশাহ লোৱা কাম, সেই কামটো কৰি আমি এটা চাব, সেইটো আমাৰ জীৱনৰ এটা ছন্দ। এই যে উশাহ লৈছোঁ এৰিছোঁ সেইটোৱে আমাৰ জীৱনৰ ছন্দ, সেইটোত কিছু সময় মনোযোগ দিয়ক, দীঘলকৈ উশাহ লওক এৰক, সেইটোৱে আপোনাক শাৰীৰিক আৰু মানসিকভাৱেও কিছু প্ৰশান্তি দিব। হতাশ নহ'ব, আতংকগ্ৰস্ত নহ'ব, জীৱনটো সুন্দৰকৈ পৰিচালিত কৰক, কুশলে থাকক, সাৱধানে থাকক।